ধুবুরি গোয়ালপাড়া উচ্ছেদক লই হুলস্থুল সদন বিধানসভাৰ বাজেট অধিবেশনৰ দ্বিতীয় দিনটোত আজি পুনৰ সদনৰ মজিয়া উত্তপ্ত কৰিছিলে বিৰোধী এ আই ইউ ডি এফ আৰু কংগ্ৰেছে। ধুবুরী আর গোয়ালপাড়া জেলাত সরকার চলা উচ্ছেদ অভিযানক লৈ সদনত সভা স্থগিত প্রস্তাব আনে এ আই ইউ ডি এফে, কিন্তু অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে অগ্রাহ্য করলে এ আই ইউ ডি এফৰ সভা স্থগিত প্রস্তাবটুক। সভা স্থগিত প্রস্তাব রক্ষার বাবে সদনত যুক্তি দাঙি ধরলে এ আই ইউ ডি এফৰ জ্যেষ্ঠ বিধায়ক আমিনুল ইসলামে। এটা অতি গুরুত্বপূর্ণ বিষয়ত আজি সভা স্থগন প্রস্তাব দাখিল করেছিল আৰু এই বিষয়টো মই ভাবো এডজমেণ্ট মোচনটো আমাৰ আজি একচেপ্ট হ'ব লাগে। মানে যিমানকেইটা ক্ৰাইটেৰিয়া দিয়া আছে সম্পূৰ্ণ আমাৰ এই বিষয়টোত ফুলফিল হৈছে, কাৰণ আমি যিটো বিষয় আনিছিলোঁ এই বিষয়টোত প্ৰথম চৰ্ত হ'ব লাগে এডজমেণ্ট মোচন একচেপ্ট কৰাৰ কাৰণে মেটাৰ মাষ্ট বি উইদিন মিনিষ্টেৰিয়েল ৰেছপনচিবিলিটি। মানে আমিনুল ইছলামৰ যুক্তি নৰুজিল সদনৰ নিয়ম অনুসৰি পুনৰ অগ্ৰাহ্য কৰিলে অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে। অধ্যক্ষ মহোদয় অলপ কবলগা জিলাৰ চাৰিজন প্ৰতিনিধি আমাৰ বিধায়িনী দলৰ এজনক কবল দিব লাগে স্যার, অনুৰোধ কৰিছোঁ। অধ্যক্ষই উচ্ছেদৰ বিষয়ত এ আই ইউ ডি এফে অনা সভা স্থগিত প্ৰস্তাৱক বাৰে বাৰে অগ্ৰাহ্য কৰাত এ আই ইউ ডি এফে বিৰোধিতা কৰে। গোৱালপাৰা পশ্চিম সমষ্টিৰ বিধায়ক আব্দুৰ ৰচিদ মণ্ডলে অধ্যক্ষ ৰুলিঙৰ তীব্ৰ বিৰোধিতা কৰে। অধীনত যিমান পাৰ্চেণ্টেজ মানুহ ফেমিলিক ৰেচন কাৰ্ড দিবলৈ লক্ষ্য স্থিৰ কৰা হৈছিল গোটেই অসমত বা জিলাভিত্তিত, সেইখিনি মোৰ বদলে দিয়া হোৱা নাই। গতিকে কিমান পাৰ্চেণ্ট লক্ষ্য স্থিৰ কৰা হৈছিল, এতিয়ালৈকে আমি কিমান পাৰ্চেণ্ট এচিভ কৰিছো আৰু ৰিমাইনিং মানুহখিনিক আমি দিব পাৰিম নে নাই। আব্দুৰ ৰচিদ মণ্ডলক বহিবলৈ বাৰে বাৰে আহ্বান জনাই অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে, অধ্যক্ষৰ প্ৰশ্ন, মোৰ লগত কাজিয়া কিয় কৰে, কাজিয়া কিয় ওলাই থাকে আপোনালোকে, মোৰ লগতো কাজিয়া কৰিব খোজে, এইফালে কৰক কাজিয়াটো, মোৰ লগত কিয় কৰে। কংগ্ৰেছ আৰু এ আই ডি এফে হুলস্থূলীয়া পৰিৱেশ সৃষ্টি কৰাত অধ্যক্ষই এইবাৰ বড়ো ভাষাত ৰুলিং দিয়া আৰম্ভ কৰে। আচ্ছা নোংসৰ পৰিৱেশ চিৰি চিৰি থা, আং বুংদং যে বে সদনাও বয়নিবো বুংনাইয়া গুরুত্ব দম, কানত লক সবে অসমীয়াতো খুদ বুঝি পাব, রাইলাই জানাই। অধ্যক্ষৰ এই ৰুলিঙত বহু বিধায়কে মেচিনত একো শুনা নাই বুলি কয়। সদন স্থগিত কৰি আহা নাই স্যাৰ, আহা নাই স্যাৰ। আমি এই বিষয়টো ইয়াৰ মাজতে এ আই ইউ ডি এফৰ বিধায়ক ধুবুৰী গোৱালপাৰা মানুহ নহয় নেকি বুলি প্ৰশ্নৰ অৱতাৰণা কৰে। ধুবুৰী বৰপেটা গোৱালপাৰাৰ মানুহখিনি মানুহ নহয় নেকি, এনেদৰে সদনত হুলস্থূলীয়া পৰিৱেশৰ সূচনা হোৱাত অধ্যক্ষই এক ঘণ্টাৰ বাবে স্থগিত ৰাখিলে সদন। কেমেৰাত সঞ্জয় বৰা আৰু অবিনাশ ডেকাৰ সৈতে বিজু কুমাৰ ডেকাৰ, ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট।